নামনি অসমৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান মানিকপুৰ মহাবিদ্যালয়। আৰু এই মানিকপুৰ মহাবিদ্যালয় কৰকিলে ২৫টা বসন্ত। আৰু এই মানিকপুৰ মহাবিদ্যালয়ৰে ৰূপালী জয়ন্তী অনুষ্ঠান। বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হোৱা ৰূপালী জয়ন্তীৰ অনুষ্ঠানত উপস্থিত থাকে ৰাজ্যৰ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য। ঢোলে তগৰে আদৰি অনা শিক্ষামন্ত্ৰীগৰাকীয়ে মঞ্চত উপস্থিত হৈ আগবঢ়ায় বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য। মহাবিদ্যালয়খনৰ যি শৈক্ষিক ফলাফল, সেই শৈক্ষিক ফলাফলৰ সম্পৰ্কে মই খবৰ লৈছিলোঁ। মই দেখিছোঁ যে যথেষ্ট ভাল ল'ৰা ছোৱালীখিনিয়ে ভাল পঢ়া শুনা কৰিছে, ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে। মই তেখেতসকলৰ শলাগ লৈছোঁ, বিশেষকৈ শিক্ষাগুৰুসকলৰ মই শলাগ লৈছোঁ। শিক্ষামন্ত্ৰীৰ লগতে এই অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা হৃষিকেশ গোস্বামী, বৰপেটাৰ সাংসদ আব্দুল খালেক, কুমাৰ ভাস্কৰ বৰ্মা বিশ্ববিদ্যালয়ৰ উপাচাৰ্য দীপক শৰ্মাকে ধৰি বহু বিশিষ্ট ব্যক্তি। এই অনুষ্ঠানতে সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত শিক্ষামন্ত্ৰীগৰাকীয়ে প্ৰাদেশিকৰণৰ বিষয় সন্দৰ্ভতো গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। এই ক্ষেত্ৰত খুব কম সময়ৰ ভিতৰতে আমি নীতি নিৰ্ধাৰণ কৰা হৈছে আৰু সেই নীতি আমি ইমপ্লিমেণ্ট কৰিম। এলিমেণ্টেৰী যিখিনি এলিজিবল মানে নহয় জানো, সেইটোৱে সুধিছেতো, তেখেতসকলেতো পাব, পৰ্যায়ক্ৰমে পাব, একেলগেতো আৰু চবকে দিয়া সম্ভৱ নহ'ব। যিখিনি আমাৰ এতিয়ালৈকে প্ৰচেচিঙত প্ৰথমে আহিছে তেওঁলোকৰখিনি আগতে হ'ব, তাৰপিছৰখিনি হ'ব, এনেকৈ হ'ব, কিন্তু আইনৰ আওতাৰ থকাৰ ভিতৰতহে। বৰপেটা ৰোডৰ পৰা চিবু চৰকাৰৰ সহযোগত বিক্ৰম ৰঞ্জনৰ ৰিপৰ্ট, ঈশান নিউজ।